Hello students, welcome back to the channel. মই Kalpa Borah আৰু আজিৰ এই ভিডিঅ'টোত আমি ক্লাছ 10 ৰিভিজন চেপ্টাৰৰ এক্সাৰসাইজ R4 ডিসকাস কৰিম আৰু এতিয়া আমি কোৱেশ্চন নম্বৰ 2 ডিসকাস কৰিম। কোৱেশ্চন নম্বৰ 2 তোমাক ফ্যাক্টৰাইজ কৰিব দিছে চাৰিটা কোৱেশ্চন দিলে, ঠিক আছে? আমি এটা এটা কৰি গোটেইকেইটা ভালকৈ ডিসকাস কৰি লওঁ। ইজি হয় চাই যোৱা। আমি প্ৰথম যোনটো কোৱেশ্চন দিছে এইটো কোৱেশ্চন দিছে তোমাক 4a² + 8a³ ওকে। আচ্ছা, ফ্যাক্টৰাইজ কৰিলে মানে কি কৰিলে আমি ইয়াত কমন লৈ ল'ব লাগিব। 4 আৰু 8 মাজত কমন আহিব 4 বিকজ 4 1 = 4। ইয়াত যদি মই প্ৰাইম ফ্যাক্টৰাইজ কৰি লিখোঁ তো 4 2 × 2 আৰু 8ক 2 × 2 × 2 2 তিনিটা ওলাব, তো দুটা কমন আহিব ন, মানে 4 কমন আহি যাব। তেনেকৈ ইয়াত এই দুটা আছে, ইয়াত এই তিনিটা আছে, তো দুটাতে ইয়াৰ পৰা দুটা আৰু ইয়াৰ পৰা দুটা এও কমন আহি যাব, ঠিক আছে? চ' 4a² × 1 কৰিলে তুমি 4a² পাই যাবা। দেন ইয়াত প্লাছ এটা চাইন আছে, তো প্লাছ এটা দিম। দেন 4a² লগত 2 কৰিলে তুমি 8 পাই যাবা, হয় নাই? 4 2 = 8 আৰু a² লগত আৰু এটা a যদি মাল্টিপ্লাই হৈ যায় তেন্তে 8a³ হৈ যাব, হয় নাই? 4 1 = 4, a² 1 = a², 4²। দেন এগেইন 4 2 = 8, a² × a³ ওকে। এইটো তোমাৰ আনচাৰ হৈ গ'ল 4a² আৰু ব্ৰেকেটত 1 + 2a ওকে। ভেৰি চিম্পল। নম্বৰ 2 কুৱেশ্যনটো দিছে তোমাক 7x² y - 21xy² ওকে। কমন কি আছে পটাপট কৈ দিয়া। এইটো 7 প্ৰাইম ফেক্টৰ কৰিলে মই কি পাম? 7 × 7 আৰু 21ৰ প্ৰাইম ফেক্টৰ কৰিলে 3 × 7 3 7 21, তো 7 7 কমন আহি আছে দুটাৰ পৰা। ইয়াত x দুটা আছে আৰু 21 লগত x এটা আছে, তো এটা x দুইটাতে আছে। ইয়াত y এটা আছে, ইয়াত y দুটা আছে, চ' এটা y কমন আহি যাব, হয় নাই? তো 7x y লগত কি ইনটু কৰিলে 7x² y হ'ব? ইয়েছ, x এটা ইনটু কৰিলে হৈ যাব x², হয় নাই? x × x x² আহি যাব আৰু 7 এটা আছে মাইনাছ 7 3 = 21 আৰু xটো আছে y আৰু এটা লাগিব, তেতিয়া y² বনি যাব ওকে। ডান, চিম্পল হৈ গ'ল। নম্বৰ 2 হৈ গ'ল। থাৰ্ডটো চাওঁ। থাৰ্ড কুৱেশ্যনত দিছে আমাক a² bc + ab² c + abc²। আচ্ছা, ইয়াতো abc আছে, ইয়াতো abc আছে, ইয়াতো abc আছে, হয় নাই? তো কমনটো অবভিয়াছলি দেখা পাইছা চাগে, abc কমন আহি আছে গোটেইকেইটাৰ পৰাই। তাৰপিছত ইয়াত a দুটা আছিলে, মই এটাহে কমন ল'লোঁ, তো আৰু এটা a মাল্টিপ্লাই কৰি দিব লাগিব, ঠিক আছে? তেতিয়া abc লগত আৰু এটা a লগাই দিলে a² bc হৈ যাব। প্লাছ ইয়াত b দুটা আছিলে, বাট মই এটা b কমন ল'লোঁ, চ' আৰু এটা b লাগিব ইয়াত। দেন ইয়াত তোমাৰ লাষ্টত c দুটা আছিলে, a b c² লিখা আছিলে, এটা c হে মই কমন লৈছোঁ, চ' আৰু এটা c ওকে। ডান। নম্বৰ 3 নম্বৰ 4 দিছে তোমাক a³ - a² b², ঠিক আছে? আচ্ছা, ইয়াত a তিনিটা আছে, ইয়াত a দুটা আছে, চ' দুটা a কমন আহি গ'ল। দুটা a লগত আৰু এটা a মাল্টিপ্লাই কৰিলে a³ হৈ যাব আৰু মাইনাছ a² মই কমন লৈ লৈছিলোঁ, ইয়াত কি থাকিব? b² ওকে। ডান, কমপ্লিটেড। কুৱেশ্যন নম্বৰ 2 কমপ্লিটেড। বহুত ইজি হয়, বুজি পাই গ'লা চাগে, ঠিক আছে? এবাৰ দুবাৰ কৰি ল'বা, মনত থাকি যাব। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'। কুৱেশ্যনটো কেনেকৈ কৰিব লাগে ভালকৈ যদি বুজি পাই গ'লা, দেন লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, ঠিক আছে?